নমস্কাৰ নিউজ এইটিনৰ ডিজিটেল সংস্কৰণৰ বিশেষ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ মই এটা বিষয়ে আৰম্ভণিতে এটা বিশেষ গীতৰ কলীৰে আপোনালোকক জনাব বিচাৰিছোঁ এই স্বাগতমটো সেইটো হ'ল যে চকুলো দেখিলে হাঁহিম বাৰু কেনেকৈ হৃদয়ত ৰাখিলে ভাঙিম বাৰু কেনেকৈ আৰু এই প্ৰশ্নটোৰ উত্তৰ আজি মই দিব বিচৰা নাই মোৰ লগত যিজন আছে তেওঁৰ পৰা বিচাৰিছোঁ বিশ্বুত নমস্কাৰ স্বাগতম জনাইছোঁ বিশ্বুত প্ৰথমতে কোৱা যে তোমাৰ এই সংগীত সত্ৰখনৰ জাৰ্ণিটো তুমি কেনেকৈ ক'ব বিচাৰিবা তোমাৰ এই যিটো যাত্ৰা সংগীত ক্ষেত্ৰখনলৈ কি ধৰণে তুমি অংকন কৰিব বিচাৰিবা বা কেনেকৈ আৰম্ভ হ'ল প্ৰব্লেম কিছুমান আছিলে নিজৰ মাজত লিখিবলগীয়া হ'ল আৰু ভাবিলোঁ যে যিহেতু গান গাম ভাবি আছিলোঁ ৰাইজৰ মাজত এৰি দিওঁ যি লিখিছোঁ তেনে তেনেকৈ মৰম আহিব ধৰিলে হয় যোৰহাটৰ পৰা এই যাত্ৰাৰ আৰম্ভণি হৈছিল তুমি পইচা মানে কিমান ঘাত প্ৰতিঘাত আছিল বা কেনেকেই এই দিশটোলৈ তুমি মানে ভাবিলা যে মই সংগীতৰ ক্ষেত্ৰখনত এই ধৰণৰ ভুমুকি মাৰিম বা এতিয়া তুমি শেহতীয়াকৈ বহুত জনপ্ৰিয় হৈছা ত' সেই ক্ষেত্ৰ সেই ক্ষেত্ৰত তুমি কি ক'ব বিচাৰিবা ষ্ট্ৰাগলবোৰ ম'ষ্টলি মোৰ ইণ্টাৰনেলেই আছিলে কাৰণ মই ইঞ্জিনিয়াৰিং কৰি থাকোঁতেই ভাবি লৈছিলোঁ যে গান কৰি থাকোঁ আৰু যি শিকিবলগীয়া আছিলে তেতিয়াই মানে মই খুব সোনকালেই ইণ্ডাষ্ট্ৰীৰ মানুহ লগ পাইছিলোঁ মই কেনিডাক লগ পাইছিলোঁ কেনি বসুমতাৰীদাক তেওঁ মোৰ গান লৈছিলে আৰু তেওঁৰ লগত কাম কৰাৰ পিছতেই মই গুৱাহাটীৰ এটা ভাল ষ্টুডিঅ'ত আহি উপস্থিত হ'লোঁ তাৰপিছত তাত কাম ষ্টাৰ্ট হ'ল সুমিত বৰুৱা বুলি তেওঁ মোক সহায় কৰিব ধৰিলে আৰু যিহেতু মানে অলৰেডি ইণ্ডাষ্ট্ৰিত থকা মানুহ সোনকালে লগ পালোৱেই অলপ ষ্ট্ৰাগলবোৰ কমি গ'ল মোৰ আৰু সেই মন মিলি গ'ল যে কামবোৰৰ প্ৰতি এই অলপ এই বাহিৰা কষ্টবোৰ কমিলে মানে মোৰ যি যি ষ্ট্ৰাগল আছিলে মোৰ নিজৰ মনৰ ভিতৰতে আছিলে আৰু সেয়া মই গানেৰে লাহে লাহে আঁতৰাব ধৰিলোঁ আৰু ত' তো ক'ৰবাত তোমাৰ ষ্ট্ৰাগলখিনি তোমাৰ গানত মানে ৰিফ্লেক্ট হয় বুলি তুমি ইয়াৰ আগতে কৈছিলা ত' সেইটো কোনোবাখিনিত সহায় কৰিছিল বুলি তুমি ভাবা না সেইটো হয় ফাৰ্ষ্ট এলবাম মই যিটো নিজৰ সেই ষ্ট্ৰাগলছবোৰৰ ওপৰতে লিখিছোঁ মোক মোক এলবামটো ষ্টেবল এজন পাৰ্চন কৰিলে আৰু এই যে কয় যে আপোন ভালেই জগত ভাল হয় তেনেকুৱা হ'ব ধৰিলে মানে মোৰ লগত তো এতিয়া দুটামান কুৱেশ্যন কৰিব বিচাৰিছোঁ কি এনে টাইপে হয় ত' মেইনলি মই প্ৰথমতে সুধিব বিচাৰিছোঁ প্ৰেম কি তোমাৰ ভাষাত বা তুমি কি বুলি ভাবা প্ৰেম কি কাৰণ তোমাৰ গানকেইটা শুনিলে এনেকুৱা লাগে যে তাত সুখ আছে বিৰহ আছে এটা জোনাৰত তোমাৰ সেই গানকেইটা ৰাখিবৰ কাৰণে অকণমান অসুবিধা হয় ত' তুমি তোমাৰ মতে প্ৰেম কি মইতো বেলেগকৈ একো নাভাবোঁ দ্য ৱে অফ লিভিং গুড লাইফ ইজ লভ লাভ বঢ়িয়া তো দ্বিতীয়টো প্ৰশ্ন সংগীত ক্ষেত্ৰখনত এতিয়া তুমি এটা চিনাকি মুখ এখন তুমি চিনাকী চিনাকি মুখ তো এই ক্ষেত্ৰখনত এতিয়া তোমাৰ কেনেকৈ কেনেকুৱা অনুভৱ হয় যে চিনাকিমুখ হিচাপে কাৰণ ইয়াৰ আগতে তুমি স্কুলত গাইছিলা কলেজত গাইছিলা এতিয়া তুমি ষ্টুডিঅ'ৰ ভিতৰত বা মঞ্চত তুমি পৰিৱেশন কৰি আছা তো এতিয়া তোমাৰ কেনেকুৱা ফিলিংটো কেনেকুৱা তোমাৰ এতিয়া ফিলিংটো সঁচা নহয় যেনে লাগে বাৰু কেতিয়াবা কিছুমান বস্তু আৰু কেতিয়াবা এনেকুৱা হয় যে মই যে গান কৰি আছোঁ মই যে নিজৰ সপোনটো জীয়াই আছোঁ সেয়াও সঁচা নহয় নিচিনা লাগে আৰু তেতিয়া এইটো ভাবোঁ যে বহুতে এই এনেকুৱা এটা মুহূৰ্ত পাবলৈ মানে বহুত কষ্ট কৰি থাকে আৰু মই মই যি ভাবি আছিলোঁ মই পাইছোঁ সেয়াই তাকে লৈ মই কৃতজ্ঞ এতিয়া যদি মই সুধোঁ তোমাক যে তোমাৰ প্লে'লিষ্টখনৰ কোনটো গান তোমাৰ লোপত বাজি থাকে বা তুমি কোনটো গান আটাইতকৈ বেছি শুনা তোমাৰ যেতিয়া তুমি মোবাইলটোৰ প্লে'লিষ্টটো অ'পেন কৰা যিকোনো গানো গান হ'ব পাৰে মই বৰ্তমান মোৰ এজন ভাইটিকো শুনাই আছিলোঁ মোৰ ভাইটিজনক অ'ল্ড পিক উইথ বুলি গান এটা হয় গানটোত এটা ৰেচিপিৰ কথা কৈ থকা হয় মানে ৰেচিপিটো বনাই আছে মানে গানটো লিৰিক্সত বনাই বনাই গৈ আছে হয় আৰু তাতে মানে শেষত কয় যে মোৰ এই ৰেচিপিটো কোনে মানে বনফুল দি দিলেই মানে তেনেকুৱা আৰু বেছিক আইডিয়াটো আমি যদি সেইটো জীৱনৰ লগত মিলাওঁ এনেকুৱা হয় যে মোৰ জীৱনটো ঠিকেই গৈ আছিলে মানে কোনোবা অচিনাকি মানুহজনেই মোৰ জীৱনটো বেয়া কৰি দিলে আচ্ছা সেই গানটো শুনি আছোঁ মই বৰ্তমান ঠিক আছে ত' অসমত বা গুৱাহাটীত কোনখন এতিয়া বেলেগ বেলেগ কথা লৈ লৈ বেলেগ তেনেকুৱা হেৰি থাকে কামৰ কাৰণেতো মোৰ গুৱাহাটীত ঠিকেই ভাল লাগে হয় আৰু ইয়াত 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 কি হয় মানে সময়বোৰ নোয এনেকুৱা লাগে যে সময়বোৰ ক'ত গৈছে মোৰ এতিয়া অঁ এতিয়া প্ৰায় মোৰ গুৱাহাটীলৈ অহা এমাহতকৈ বেছিয়ে হ'ব মই এতিয়া ভাবিলে ঘূৰি চালে মানে মোৰ গমেই এনেকুৱা ভাবিয়ে নাপাওঁ যে এমাহ কেনেকৈ গ'লগৈ কিন্তু যদি মই ঘৰত থাকিলোঁ হয় এইটো মানে মই হিচাপ কৰিব পাৰিলোঁহেতেন যে অঁ আজি গ'ল কাইলৈ গ'ল তেনেকুৱা এতিয়া মই দুমাহ ঘৰত থাকি আহিছোঁ সেইটো এটা বেলেগ স্পেচ তাত মই কিবা লিখিলেও বেলেগ ধৰণৰ চিন্তা হয় গুৱাহাটীত লিখিলেও মানে এইটো এটা বেলেগ চিন্তা হয় আৰু এতিয়া যদি মই গুৱাহাটীত বহি যদি কিবা গান এটা লিখি আছোঁ তেতিয়া এনেকুৱা হয় যে মই মোৰ ইণ্ডাষ্ট্ৰিত মানুহে মোক চিনি পোৱা এবছৰ হৈছে সেই ফিলিংটো যে পিপল ন' মি এণ্ড দিছ দিছ চিটি হুইচ ৱাজ আন ফৰ মি মোৰ মই চিনি পোৱা নাছিলোঁ লাহে লাহে চহৰখন চিনাকি হ'ব ধৰিছে তেনেকুৱা এটা আৱেগত মানে সৃষ্টিবোৰ হয় আৰু তথাপিও তোমাৰ গাঁৱৰ চহৰখন বা গাঁৱৰ সেই পৰিৱেশটো বেছি ভাল লাগে ভাল লাগে ভাল লাগে কিন্তু ধৰি লওক আজিকালি এনেকুৱা হৈ গৈছে যে মানে বেলেঞ্চটো দৰ শেহতীয়াকৈ তোমাৰ বুলিয়ে কৈছোঁ মই তোমাৰ গান শুনাৰ পাছত বহুত অনুৰাগী হৈছে তো সেই অনুৰাগীসকলে তুমি কি মেছেজ দিব বিচাৰিবা যে মোক মোক যিহেতু মানে আপুনি কোৱা মতে মোৰ মোৰ গান শুনিছে মোক ভাল পাইছে মোৰ যদি কেতিয়াবা ভুল হয় মোক দেখুৱাই দিয়ক মই ভাল পাম মোক মোক ভাল মানুহ হৈ থকাত মোৰ যাতে অনুৰাগীসকলেও সহায় কৰে মোক অকল এনেকুৱা নহয় যে মোক বন্ধু পৰিয়াল তেওঁলোকে সহায় কৰক অনুৰাগীসকলে সহায় কৰক মোক আৰু তেওঁলোকৰ কাৰণে মই আছোঁ কিবা যিকোনো কথা হওক মানে ধৰি লওক মোৰ বহুতে কয়ো কিছুমানে মোক ইমেইল কৰে কিছুমানে ধৰি লওক কেতিয়াবা যদি আমাৰ মেনেজমেণ্টৰ থ্ৰুৱেদি হওক কণ্টেক্ট কৰিবলৈ চাই ধৰি লওক এনেই কিবা সাধাৰণ কথা এটা হ'লেও ধৰি লওক তেওঁলোকে মূৰত পাতিব বিচাৰিছে বিশেষকৈ মূৰত পাতি মই পাতি ভাল পাওঁ মানে বেয়া নাপাওঁ এনেকুৱা নহয় ভাবিব নালাগে যে অঁ ক'তনো পাতিব ধৰি লওক ক'ত হেৰি কৰিব সময় নহ'ব তেনেকুৱা ধৰণৰ নহয় তোমাৰ নিচিনা যিবিলাক গোৱাৰ কাৰণে সপোন দেখি আছে বা এই সংগীত ক্ষেত্ৰখনত অহা লাগিলে প্ৰফেশ্যন যিয়ে হওক নিজে কেতিয়াও নোৱাৰিম বুলি ভাবিব নালাগে মানে মই সেইটোৱে সেইটোৱে মানে এতিয়া এতিয়া ৰিচেণ্ট যিটো এলবাম কৰি আছোঁ তাৰে ফাৰ্ষ্ট গান নোৱাৰি বুলি কোনে ক'লে সেইটো এটা মন্ত্ৰা মানে মোৰ কাৰণেও মন্ত্ৰা যদি কোনোবাই মোক কৈছে যে তই এইটো কৰিব নোৱাৰ সেইটো মানে এটা চেলেঞ্জ হ'ল তাক মানে তেওঁক দেখুৱাম বুলি নহয় নিজৰ কাৰণে বঢ়িয়া ত' বিশ্বটো একদম শেষৰটো কুৱেশ্যন ত' এতিয়া কিবা এনেকুৱা পৰিকল্পনা বা শেহতীয়াকৈ বা প্ৰজেক্টত জড়িত হৈ আছে বা যিটো আপকামিং আছে প্ৰমাণ এলবামটোৰে চলি আছে ৰেকৰ্ডিং আৰু ৰিলিজ আমি লাহে লাহে কৰি গৈ আছোঁ এতিয়া পূজাৰ আগত আমি হোপফুলি দুটা গান ৰিলিজ কৰিছোঁ এটা মৰম সদায় লাগে আৰু এটা দুয়েট চং ঊষা অনিৰুদ্ধ বুলি বিস্তুতলৈ আমি অযুত শুভেচ্ছা জনাইছোঁ আগুৱাই গৈ থাকক এই সংগীতৰ ক্ষেত্ৰখনত আৰু আজি এই ডিজিটেল প্লেটফৰ্মৰ বিশেষ সংস্কৰণৰ অনুষ্ঠানটো বিশেষ অনুষ্ঠানটো ইয়াতে সামৰিছোঁ ধন্যবাদ